মহামাৰীত বিপৰ্যস্ত অসমৰ পৰ্যটন উদ্যোগ তিনি মাহত প্ৰায় 200 কোটি টকাৰ লোকচানৰ সন্মুখীন কোভিড-19ৰ ভয়াৱহতা ৰোধৰ বাবে চৰকাৰে লকডাউন ঘোষণা কৰিলে পিছে এই লকডাউনৰ ফলত বিভিন্ন ক্ষেত্ৰত যথেষ্ট মানে প্ৰভাৱ বিস্তাৰ কৰা দেখিবলৈ পোৱা গ'ল বিশেষকৈ টুৰিজম সেক্টৰ এক প্ৰকাৰ লকডাউনে তছনছ কৰি পেলালে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰাকৃতিক ঐশ্বৰ্য বিশ্বজুৰি চৰ্চিত প্ৰতি বছৰে অসমৰ এই মনোৰম পৰিৱেশ উপভোগ কৰিবলৈ আহে বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰ্যটক অক্টোবৰৰ পৰা এপ্ৰিল মাহলৈকে পৰ্যটকৰে গিজগিজাই থাকে উত্তৰ পূৰ্বাঞ্চল কিন্তু মহামাৰী কৰোণাই পৰ্যটক শূন্য কৰিলে অসমক এতিয়া অন্ধকাৰৰ দিশে পৰ্যটনৰ লগত জড়িতসকল সমস্যা এতিয়া বহুত বিভিন্ন ধৰণৰ সমস্যা পাইছেহি প্ৰথম হৈছে ফাইনেন্সিয়েল সমস্যাটো বহুত ডাঙৰকৈ আহিছে এতিয়া কেনেকুৱা হৈছে বৰ্তমান আমাৰ যিটো ব্যৱসায় একদম শ্বাটডাউন আজি বুলি নহয় এই কৰোণা সময়ত বুলি নহয় আমাৰতো কেবৰ পৰাই আমাৰ ব্যৱসায় সম্পূৰ্ণৰূপে শ্বাটডাউন নিচিনা হৈ গৈছিলে আৰু এতিয়াও একেই চলি আছে আৰু যিহেতু টুৰিজমটো প্ৰথমে হিট কৰিছে আৰু টুৰিজমটো ৰিভাইভো কৰিব শেষত গতিকে কি হ'বলৈ গৈ আছে আমি নিজে গম পোৱা নাই হাহাকাৰ পৰ্যটন খণ্ডৰে জড়িত প্ৰায় 5 লাখ লোকৰ বহুত যুৱক যুৱতীয়ে হেৰুৱাইছে সংস্থাপন আমি 7-8 মাহ 9 মাহ এটা ডাঙৰ এটা আমাৰ টাইম যোনটো আমি পাৰ কৰিব লাগিব আৰু যিহেতু আমি আমাৰ ব্যৱসায়টো একদম সৰু ইউনিটছ একচুৱেলি ক্ষুদ্ৰ বুলিয়ে ক'ব পাৰে আপুনি আমাক ৱৰ্কিং কেপিটেলৰ যথেষ্ট প্ৰয়োজন আছে এতিয়া আমাৰ চেলাৰি দিব লাগে আমি ইলেক্ট্ৰিচিটি বিলৰ কথা আছে গাড়ীৰ EMI কথা আছে সেইখিনি কথা যদি আমি চৰকাৰে যদি আমাৰ ফালে এবাৰ চায় মহামাৰীৰ বাবে এতিয়া অনিশ্চয়তাত ভুগিছে পৰ্যটন খণ্ডৰ লগত জড়িত উদ্যোগসমূহে চৰকাৰক বিশেষ পেকেজ ঘোষণাৰ আহ্বান EMIৰ ম্যাদো অতি কমেও 9 মাহলৈ বৃদ্ধিৰ আহ্বান 60-70% টুৰিজম কোম্পানীজ এণ্ড ষ্টাৰ্টআপ কোম্পানীজ অলছো মে ক্লোজ ডাউন ৰাইট সেইটোৰ কাৰণে এটা বেল আউট পেকেজ বহুতে বেছি জৰুৰী হয় আমাৰ এইটোৰ কাৰণে প্লাছ ফেব্ৰুৱাৰীত আমি জাষ্ট অকণমান উঠিছিলোঁ ভেৰি শ্লাইটলি এটা দুটা বুকিংছ আহিছিলে ট'ৰ অপাৰেশ্যন ষ্টাৰ্ট হৈছিলে তাৰপাছত আমাৰ কোভিড-19ৰ ইছ্যুটো আহি গ'ল চ' এই ছিজনটো আমি ট'টেলি কলাপছ হৈ গৈছোঁ উই জাষ্ট কুড নট ডু এনি বিজনেছ অন্যথা গভীৰ সংকটৰ দিশে পৰ্যটন বিভাগৰ লগত সম্পৰ্কিত বিভিন্নজন গতিকে আমি এটা এনেকুৱা এটা দুৰ্যোগত আমি উপস্থিত হৈছোঁ একমাত্ৰ চৰকাৰে আমাক হেৰি কৰিব পাৰে আৰু আমি চব ট্যুৰ অপাৰেটৰ হোটেলিয়াৰ্ছ বা টুৰিজিমৰ লগত জড়িত ব্যৱসায়ীসকলে আমি চৰকাৰক কোনো হেৰি বিচৰা নাই সহায় বিচৰা নাই আমাক লাগে ফাইনেন্সিয়েল ছাপৰ্ট মানে ধৰক আমি ৰিচেণ্টলি ৰিজাৰ্ভ বেংকে যিটো আমাক 3 মাহৰ 3 মাহৰ কাৰণে যিটো মৰিটৰিয়াম EMI মৰিটৰিয়াম দিছে সেইটো আমি এটলিষ্ট 12 মান্থছ বিচাৰিছোঁ বিগত 3 মাহে এক প্ৰকাৰে স্থবিৰ অসমৰ পৰ্যটন খণ্ড আৰ্থিক সংকটত পৰি এতিয়া উপায়হীন ৰাজ্যৰ লাখ লাখ যুৱক যুৱতী আশাৰে বাট চাইছে চৰকাৰৰ সহযোগিতালৈ হেমন্ত বিজয়ৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ